এইখিনিতে দিবলৈ গৈছোঁ এটা ডাঙৰ আপডেট, কিয়নো যিসকলে থাৰ্ড গ্ৰেডৰ বাবে এপ্লাই কৰিছে তেওঁলোকৰ এডমিট কাৰ্ডখন ফাইনেলি আহি গ'ল। এতিয়া এডমিট কাৰ্ডখন কেনেকৈ মোবাইলৰ জৰিয়তে ঘৰতে বহি ডাউনলোড কৰিব পাৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে সেইবাবে ভিডিঅ'টো বহুতো গুৰুত্বপূৰ্ণ হ'বলৈ গৈছে। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। প্ৰথমে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, মোবাইল বা লেপটপৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চবাৰ চাৰ্চ কৰি দিব, আসাম কেৰিয়াৰ বুলি এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব আসাম কেৰিয়াৰ বুলি, সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এইদৰে ইণ্টাৰফেচ আহি যাব। তাৰপিছত তলফালে অলপ স্ক্ৰল কৰি যাব, তাৰপিছত চাব পাবা আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এডমিট কাৰ্ড 2024, এই অপশ্যনটোতে ক্লিক কৰিব। এই লিংকটোত ক্লিক কৰাৰ লগে লগে পুনৰ এইদৰে এইদৰে আৰু এটা পেজ আহি যাব, পুনৰ তলফালে যাব, তলফালে যাব, তলফালে গৈ আপোনালোকে ইয়াত অপশ্যন চাব পাব, লিংক ওৱান, লিংক টু, লিংক থ্ৰী বুলি আছে। এতিয়া আপোনাৰ এডমিট কাৰ্ডৰ লগত এখন আইডি কাৰ্ডটো দি আছে, সেই আইডি কাৰ্ডখনো কেনেকৈ ডাউনলোড কৰিব আৰু এডমিট কাৰ্ডখন মই কৈ আছোঁ। প্ৰথমে আপোনালোকে আইডি কাৰ্ডখন ডাউনলোড কৰিবলৈ এই লিংক ওৱান বুলি আছে যে, এই লিংক ওৱান অপশ্যনটোত প্ৰথমে ক্লিক কৰি দিয়ক। এই লিংক ওৱান অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে ইণ্টাৰফেচ আহি যাব। তাৰপিছত ইয়াত যে আছে লগিং, এই লগিং বুলি অপশ্যনটোত ক্লিক কৰি দিব। লগিং বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এইদৰে এতিয়া আপোনাৰ এপ্লিকেশ্যন যিটো আইডি হয় সেই আইডিটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ যিটো পাছপৰ্ট হয় সেই পাছপৰ্ট ইয়াত বহাই জাষ্ট লগিং অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাব আপোনাৰ আইডেণ্টি কাৰ্ডটো আহি গ'ল, এই আইডেণ্টি কাৰ্ডটো ৰাখি ল'ব। এতিয়া আপুনি এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ পুনৰ আপোনালোকে বেগ যাব, সেই পেজলৈ বেগ আহি ইয়াত যে আছে আৰু লিংক টু, লিংক থ্ৰী, এই দুটাৰ পৰা যিকোনো এটাত আপোনালোকে ক্লিক কৰিব। লিংক টু বা লিংক থ্ৰী দুটাৰ পৰা এটাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে পুনৰ ইণ্টাৰফেচ আহি যাব। এতিয়া পুনৰ এপ্লিকেশ্যন নাম্বাৰ যে আছিলে সেই নাম্বাৰটো ইয়াত দি দিব। তাৰপিছত সেই পাছপৰ্ট যে আছিলে পাছপৰ্টটো ইয়াত দি আপোনালোক যে ইয়াত আছে লগিং, জাষ্ট এই লগিং বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাপৰ আপোনালোকৰ এডমিট কাৰ্ডখন আহি গ'ল। এইদৰে আপোনালোকে অতি সহজ আপোনাৰ মোবাইলৰ জৰিয়তে আপোনালোকে এডমিটখন ডাউনলোড কৰিব পাৰে। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু এই ভিডিঅ'টো চাই যদি কোনো ধৰণৰ সহায় হৈছে বুলি ভাবিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু এই ভিডিঅ'টো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব নাপাৰিব, কিয়নো নিশ্চয় সিহঁতেও এই থাৰ্ড গ্ৰেডৰ বাবে এপ্লাই কৰিছে, সেইবাবে ভিডিঅ'টো সিহঁতলৈ শ্বেয়াৰ কৰি দিব।